হাতি হাড়টো আগৰ পৰা আমি গম পাইছিলোঁ, কিন্তু একেবাৰে পথাৰ হাড়টো আমি গম পোৱা নাছিলোঁ, ইফালে ইফালে আহিছিল। এতিয়া খোজকঢ়াটো আপুনি চাব পাৰে, কিন্তু আমি হাতিৰটো হালটো একেবাৰে ওপৰৰ পৰা নিচত হৈ গ'ল। তেতিয়া আমি ভাবিলোঁ যে হাতিটো নিচত ফালে গ'ল, তেনেহ'লে আমি আৰামত সোমাইলোঁ। এনে ৰাতিও আমি গমটো পোৱা নাই, যেনে ৰাতি উঠিলোঁ তেতিয়া একেবাৰে আমি ইয়াত কিবা মানে জন্তু নিচিনা মানে কি কয় আমি তুংসী ঘৰ কয়, তুংসী ঘৰৰ পৰাই চাইছোঁ আৰু মোৰ লগত লগেৰে আছিল। সেইটো আজি কথাটো আমি ৰাতিপুৱা 8 বজাতে গম পালোঁ বস্তুটো। তেতিয়া তাৰ পৰাই চাওঁতে কিবা জন্তু কিবা ডঙত পানী খোৱা নিচিনাও দেখা পালোঁ। তেতিয়া আমি কথা পাতোঁ এইটো কি বস্তু, তেতিয়া আমি তারপরে একেবারে নাচিনা মানে গম একেবারে পোৱা নাই আৰু মানে বস্তুটো হাতি হয়। তারপর আহি নামি চাওঁতে হাতি আৰু এইটো ক'ৰ পৰা আহি কি হ'ল, এইটোতো এটা দুখৰ কথা হ'ল। এতিয়া আমাৰ পথাৰৰ ওচৰত এনে কৈছে, পথাৰ মানে মোৰ পথাৰ হ'ল ইফালে মোৰ ঘৰত, এইটো সীমানত আহি এনে কৈছে আৰু বস্তুটো। তাৰপৰা গাঁৱৰ মানুহক জনালোঁ, তাৰপৰা আহি পিনে চালে আৰু তেতিয়া আৰু চবাই কি খবৰ কৰি এতিয়া আমি মুঠতে জমা আছিলোঁ। ইয়াক কি কৰিব লাগে কেনে কৰিব লাগে এইটোতো আমি চবেই নিজে কৰিব লাগে।